নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ আজি আমি জানিম যে চন্দ্ৰ ৰাশিৰ পৰা বৃহস্পতি দেৱতা 12টা ভাৱত গোচৰৰ সময়ত কেনেকুৱা ধৰণৰ ৰিজাল্ট দিব ঠিক আছে টপিকটো হ'ব কি জুপিটাৰ ট্ৰানজিট ফ্ৰম মুন সাইন সক আমি জন্ম ৰাশি কিয় চোৱা দৰকাৰ কাৰণ কি ৰাশি আমি যেতিয়া ডে টু ডে ডেইলি প্ৰেডিকচন ব্লাক কৰিম তাত সদায় চন্দ্ৰ ৰাশি মহত্ব থাকে কাৰণ কিয় চন্দ্ৰ মনৰ কাৰক গ্ৰহ আৰু যদি মন প্ৰফুল্ল হৈ থাকে মন যদি সুখী হৈ থাকে তেনেহলে যিমান অভাৱত থাকিলেও জাতক বা জাতিকা সুখত থাকে আৰু মনটোৱে যদি অসুখী হৈ থাকে যিমানে সম্পত্তি নাথাকক কিয় জাতক বা জাতিকা কোনোদিনা সুখত থাকিব নোৱাৰে কাৰোবাৰ কাৰণে বহুত কোটি টকা বহুত হ'ব পাৰে কাৰোবাৰ কাৰণে 200 টকাও বহুত হ'ব পাৰে কোনোবা ব্যক্তি আছে যাৰ কাৰণে 1000 কোটি টকাও কম হ'ব পাৰে কাৰোবাৰ কাৰণে 10000 টকাও বেছি হ'ব পাৰে যেটো মানুহৰ দৰকাৰ যেটো নেসেসিটি যেটো আছে হেতু ডিসাইড কৰে মানুহৰ ইন্ডিভিজুৱেলে কোনে ক'ত কিমানত সুখী হৈ আছে হেতু কাৰণে আমি মুন সাইন চোৱা দৰকাৰ আৰু সব পেপাৰে পত্ৰই টিভিয়ে মেগাজিনে যিবিলাক দিয়ে সদায় চন্দ্ৰ ৰাশিৰ ওপৰত ভিত্তি কৰি দিয়া হয় আৰু আমাৰ ঋষিমুনি বিলাকেও কৈছে যে চন্দ্ৰ ৰাশি ডে টু ডে বস্তু চোৱাৰ কাৰণে চন্দ্ৰ ৰাশি উৎকৃষ্ট মাধ্যম হয় সব ইয়াতে ৰাশি বুলি ক'লে মনত ৰাখিব ৰাশি যিকোনো হ'ব পাৰে মেখৰ পৰা আপ টু মীন ৰাশিলৈকে যিকোনো ৰাশি হ'ব পাৰে আমি মেঘ ৰাশিৰ ইয়াতে ৰেফাৰেন্স লৈ আছো ৰাশি আপোনালোকে যিকোনো লগাব পাৰে যেটো ৰাশি হ'ব হেতু প্ৰথম ভাৱ হ'ব তাৰ পিছত এনেকে আপ টু 12 ভাৱ থাকিব ভাৱ আৰু ৰাশি একে কৰি কনফিউজ নকৰিব ঠিক আছে তো আমাৰ কুণ্ডলী মাধ্যমেৰে আমি জানিব বিচাৰিম যে যেহেতু আমি মেঘ ৰাশিৰ ওপৰত আলোচনা কৰি আছো মেঘ ৰাশিক উদাহৰণ হিচাপে লৈ আছো মেঘ ৰাশিটো প্ৰথম ভাৱ হ'ব ঠিক আছে এই প্ৰথম ভাৱত যেতিয়া বৃহস্পতি দেৱতাক গোচৰ কৰিব যেতিয়া ট্ৰানজিট কৰে ঠিক আছে কাৰণ গ্ৰহবিলাকটো চলায়মান গতি কৰি আছে গতিশীল গ্ৰহ তো এটা নহয় এটা সময়ত মেঘ ৰাশি বা বৃষ ৰাশিত ভ্ৰমণ কৰিবই এই মেঘ ৰাশিত যেতিয়া বৃহস্পতি দেৱতা ভ্ৰমণ কৰিব প্ৰত্যেক 12 বছৰৰ মূৰে মূৰে ভ্ৰমণ কৰিব তেনেহলে মেঘ ৰাশিত ই নিগেটিভ ইম্পেক্ট আনে ডেঞ্জাৰ বিপদ আনে মেঘ ৰাশিত যিকোনো ক্ষেত্ৰত বিপদ হ'ব পাৰে ধন সম্পত্তি মান সন্মান যিকোনো ক্ষেত্ৰত ই লগ্নত বিপদ আনিব এইকাৰণে ফাৰ্ষ্ট হাউসত বৃহস্পতি প্ৰথম ভাৱত জন্ম ৰাশিতে যদি গোচৰ কৰে তেনেহলে ই নিগেটিভ প্ৰভাৱ দিয়ে বিপদ আনে সেকেন্ড হাউসত যদি ভ্ৰমণ কৰে কাৰক ভাৱত গুচি যাব সেকেন্ড হাউস বৃহস্পতি কাৰক ভাৱ ইয়াতে পজিটিভ ৰিজাল্ট দিব ধন সম্পত্তি বৃদ্ধি কৰিব যদি ধন নাইও ধন অহা ৰাস্তাবিলাক খোল খাব ঠিক আছে ধন অহা ৰাস্তাবিলাক জাতক বা জাতিকা খোল খায় যদি বৃহস্পতি দেৱতা জন্ম ৰাশিৰ পৰা সেকেন্ড হাউসত ভ্ৰমণ কৰে থাৰ্ড হাউসত যদি ভ্ৰমণ কৰে বৃহস্পতি দেৱতা ইয়াতে কি কৰিব জাতক বা জাতিকাক বেমাৰ দিয়ে ঠিক আছে অদ্ভুত বেমাৰ দিয়ে হঠাতে বেমাৰ হৈ যায় জাতক বা জাতিকা আৰু সেই সময়খিনি অকমান টাফ পিৰিয়ড হয় জাতক বা জাতিকাৰ কাৰণে কাৰণ কিয় বৃহস্পতি দেৱতা জন্ম ৰাশিৰ পৰা থাৰ্ড হাউসত ভ্ৰমণ কৰি থাকে ফোৰ্থ হাউসত যেতিয়া ভ্ৰমণ কৰিব ইয়াতো নিগেটিভ বুলি ধৰা হয় কাৰণ কিয় ইয়াতে শত্ৰু বঢ়াই দিব যেহেতু এইটো বন্ধুৰ ঘৰ বৃহস্পতি দেৱতা ইয়াতে শত্ৰু বঢ়াই দিয়ে ঠিক আছে যেতিয়া জন্ম ৰাশিৰ পৰা ফোৰ্থ হাউসত ৰাশি যিকোনো হ'ব পাৰে জন্ম ৰাশিৰ পৰা ফোৰ্থ হাউসত বৃহস্পতি ভ্ৰমণ কৰিব ই শত্ৰুৰ পৰিমাণ লাগাতকৈ বেছি বঢ়াই দিব ফিফথ হাউসত যদি ভ্ৰমণ কৰে ই কমফৰ্ট দিব নানা প্ৰকাৰৰ সুখ সমৃদ্ধি বৃদ্ধি কৰিব কমফৰ্ট জোনত থাকিব বৃহস্পতি দেৱতা জাতক বা জাতিকা ইয়াতে ভাল ৰিজাল্ট পাব কেতিয়া যেতিয়া জন্ম ৰাশিৰ পৰা বৃহস্পতি ফিফথ হাউসত ভ্ৰমণ কৰি থাকিব তেতিয়া ছিক্সথ হাউসত যদি ভ্ৰমণ কৰে ই দুখ আনিব জীৱনত জন্ম ৰাশিৰ পৰা ছিক্সথ হাউসত ভ্ৰমণ কৰিলে যেটো ছিক্সথ হাউসটো এষ্ট্ৰলজি ভাষাত দুখ ৰোগ ঋণ মুকদ্দমাৰ ঘৰ ইয়াতে বৃহস্পতি দেৱতাৰ গোচৰে ভাল ফল নিদিয়ে জাতকৰ জীৱনত দুখ আনা দেখা পোৱা যায় আৰু সপ্তম ঘৰত যদি ভ্ৰমণ কৰে বৃহস্পতি দেৱতা জন্ম ৰাশিৰ পৰা গভৰ্ণমেণ্টৰ ফালৰ পৰা ভাল অপৰচুনিটি বিলাক পায় ঠিক আছে হা সুবিধাবিলাক পায় গভৰ্ণমেণ্টৰ পৰা তেও পদগাদিও পাব পাৰে অনাৰ পায় ঠিক আছে ইয়াতে আকৌ ভাল ৰিজাল্ট দিয়ে বৃহস্পতি দেৱতাই এইট হাউসত ভ্ৰমণ কৰিলে বৃহস্পতি দেৱতাই ইয়াতে বেমাৰ আনিব ঠিক আছে যেহেতু কালো পুৰুষৰ কুণ্ডলী যদি চাওঁ অষ্টম ঘৰটো আয়ুষৰ ঘৰ ডিজিজৰ ঘৰ তো ইয়াতে কি কৰিব বৃহস্পতি দেৱতাই এইট হাউসত
ভাল ৰিজাল্ট নিদিয়ে ৰাশিৰ পৰা 8th হাউছত ভ্ৰমণ কৰিলে ই জাতক বা জাতিকাক বেমাৰ দিয়া দেখা পোৱা যায় 9th হাউছত যেতিয়া ভ্ৰমণ কৰিব ইয়াত এটা ইণ্টাৰেষ্টিং হয় জাতক বা জাতিকা কমফৰ্ট জোনত আহি যাব 9th হাউসটো কাৰক ভাৱ হয় কিন্তু ধনৰ বিষয়ত টকা পইচাৰ বিষয়ত জাতক ইমান সুখী নহয় ঠিক আছে মানসিক সুখ শান্তি সব থাকিব কিন্তু ধন ইনকামৰ কাৰণে ইমান ভাল নহয় পভাৰ্টি আনে জাতক বা জাতিকাক দুখীয়া হোৱা দেখা পোৱা যায় দুখীয়া হলেও জাতক বা জাতিকে মানসিক শান্তি থাকিব সুখ থাকিব ঠিক আছে কমফৰ্ট জোনত থাকিব 10th হাউসত যদি বৃহস্পতি গোচৰ চলি থাকে তেনেহলে সন্মান প্ৰাপ্তি হয় যিকোনো হতে চৰকাৰৰ পৰাই হওক মানুহৰ পৰাই হওক সন্মানৰ পাত্ৰ হয় যেতিয়া বৃহস্পতি দেৱতা জন্ম ৰাশিৰ পৰা 10th হাউসত ভ্ৰমণ কৰিব সাইন বুলি ধৰা হয় আৰু 11th হাউস যদি বৃহস্পতিৰ যিহেতু কাৰক ভাৱ হয় ইয়াতে কি হয় জাতক বা জাতিকাক ধন সম্পদ দিয়ে ধন সম্পদত বৃদ্ধি হয় জন্ম ৰাশিৰ পৰা যদি বৃহস্পতি দেৱতা 11th হাউসত ভ্ৰমণ কৰে তেনেহলে ধন সম্পদা বৃদ্ধি হয় টকা পইচা বৃদ্ধি হয় ভাল চাই আৰু 12th হাউসত যদি ভ্ৰমণ কৰে নিগেটিভ বুলি ধৰা হয় কাৰণ কিয় ইয়াতে দুখ আনে পীড়া আনে কষ্ট আনে ঠিক আছে বৃহস্পতি দেৱতা জন্ম ৰাশিৰ পৰা 12th হাউসত ভ্ৰমণ কৰিলে দুখ কষ্ট পীড়া এনেকুৱা ধৰণৰ বস্তুবিলাক আনে এইটো এটা বৰ ভাল বুলি ধৰিব নোৱাৰি তো আমি কি গম পালো যে জন্ম ৰাশিৰ ৰাশিত 3rd হাউস 4th হাউস 6th হাউস 8th হাউস 12th হাউসত বৃহস্পতি দেৱতাৰ ইয়াত নকাৰাত্মক ৰিজাল্ট দেখা পোৱা যায় আৰু ভাল ৰিজাল্ট ক'ত পাম আমি 2nd হাউস 5th হাউস 7th হাউস 9th হাউস 10th হাউস আৰু 11th হাউসত বৃহস্পতি দেৱতাৰ শুভ ফল আমি পাওঁ একো ৰকেট সায়েন্স নহয় এইবিলাক বস্তু টেক্সটত লিখা আছে যিবিলাক অথেন্টিক টেক্সট বুক আছে আমি তাৰ পৰা লোৱা এইবিলাক জানিলে কি হয় যে ডে টু ডে আমি কোনো পেপাৰ বা কোনো টিভিত আমি ডিপেন্ডেন্ট হ'ব নালাগে নিজে আজিৰ দিনটো কেনেকুৱা হ'ব সেই বস্তুটো চাই ল'ব পাৰো সৰু ভিডিঅ হয় যদি ইনফৰমেটিভ যেন লাগে ইয়াতে যদি কিবা ইনফৰমেশ্যন থকা যেন লাগে তেনেহলে মোৰ ভিডিঅটো শ্বেয়াৰ কৰি দিব লাইক কৰিব আৰু ধন্যবাদ